সাগৰ সংগমত কত না সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত তথাপি মনৰ মোৰ শান্ত সাগৰৰ উৰ্মিমালয় মনৰ প্ৰশান্ত সাগৰৰ বক্ষ জোৱাৰৰে নাই আজি অন্ত অজস্ৰ লহৰে নৱ নৱ গতিৰে আনি দিয়ে আশায় ফুৰন্ত সাগৰ সংগম প্ৰশান্ত পাৰৰে মহা মহা জীৱনৰ শান্তি আজি নৱ নৱ সৃষ্টি দৈত্য দানৱে কৰে নিষ্ঠুৰাঘাত অবিশ্ৰান্ত সেইহে মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালয় শান্ত সাগৰ সংগম কত